যিসকল কেন্ডিডেটে কৃষি বিভাগৰ বিভিন্ন পদৰ বাবে আবেদন কৰিছিল আৰু আবেদন কৰিব বিচাৰিছে সেইসকল কেন্ডিডেটৰ সিলেবাছ কি হ'ব আৰু পৰীক্ষাত কিমান সময় হ'ব আৰু পৰীক্ষাত কিমান ধৰণৰ কুৱেশ্চন পেপাৰ আহিব এটা কুৱেশ্চনত কিমান মাৰ্কছ দিয়া থাকিব ইয়াৰ বিষয়ে সম্পূৰ্ণ আজি মই ভিডিঅ' লৈ আহিছোঁ এইটো ভিডিঅ' যাতে জনাই দিয়া হ'ব ভিডিঅ'টো অকণমান স্কিপ নকৰি সম্পূৰ্ণ চাই থাকিব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈছোঁ আপোনালোকে যদি এতিয়ালৈকে আসাম অনলাইন টেক চেনেলক ছাবস্ক্রাইব কৰা নাই তেনেকৈ সাবস্ক্রাইব কৰি ৰাখিব পাৰে কাৰণ এইখন চেনেলত আপোনালোকে প্ৰতিদিন এনেকুৱা ধৰণৰ জবৰ আপডেট আপোনাৰ পাই থাকিব তো প্ৰথমতে কৈ দিওঁ যে কি কি পোষ্ট ওলাইছিলে ইয়াত প্ৰথমতে পোষ্ট ওলাইছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এচিষ্টেণ্ট চমুকৈ এ ই এ ইয়াত আপোনালোকৰ 1581 পোষ্ট ওলাইছিলে দ্বিতীয় নম্বৰ আছে জুনিয়ৰ এচিষ্টেণ্ট চমুকৈ এইচ কি অৰ্থাৎ হেডকোৱাৰ্টাৰ ইয়াত আপোনালোকৰ 47 পদ ওলাইছিলে ইয়াত তৃতীয় নম্বৰ পদ ওলাইছে জুনিয়ৰ এচিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল ইয়াত 153 আছিলে ইয়াত আপোনাৰ 4 নম্বৰত আছে ষ্টেনিঅ'গ্ৰাফাৰ ইয়াত আছে টোটেল 8 পদ ওলাইছিলে ইয়াত আছে ষ্টেনো টাইপিষ্ট ইয়াত 5 পদ ওলাইছিলে ইয়াত প্ৰথমতে কৈছোঁ যে কি কি ইয়াত বহুকেইটা পদ আছে যিসকলে এতিয়ালৈকে আবেদন কৰা নাই কৃষি বিভাগত সিহঁতে আবেদন কৰিব পাৰিব আবেদন কেনেকৈ কৰিব আবেদন কৰাৰ বাবে লিংক মই ডেছক্ৰিপশ্যনত দি দিম ইয়াৰ পৰা আকৌ ডাইৰেক্ট আবেদন কৰিব পাৰিব আৰু যোন ইয়াত কৈছে প্ৰথমতে চিলেবাছটো কি হ'ব প্ৰথমতে কৈ দিছোঁ তো ইয়াত হ'ব চিলেবাছ তোমালোকৰ ৰিটেন টেষ্ট চিলেবাছ হ'ব জেনেৰেল ছায়েন্স অৰ্থাৎ সাধাৰণ বিজ্ঞানৰ পৰা হ'ব 30 জেনেৰেল মেথছ ইয়াৰ পৰা হ'ব 30 আৰু জেনেৰেল নলেজ ইয়াৰ পৰা হ'ব 40 মোৰ তোমাৰ 1.5 মাৰ্কৰ তোমাৰ পৰীক্ষা হ'ব সময় হ'ব 2 ঘণ্টা এক্সাম টাইপ অ' এম আৰ বেছি তোমাৰ এক্সাম হ'ব ইয়াত কৈছে যে ইচ কুৱেশ্যন উইল কেৰি 1 মাৰ্ক দেয়াৰ উইল নেগেটিভ মাৰ্ক হাফ তোমালোকে কৈছে তোমালোকে এটা কুৱেশ্যনত 1 মাৰ্ক দিয়া থাকিব আৰু যদি তোমালোকে কোনো কুৱেশ্যন যদি ভুল কৰা তেতিয়াহ'লে তোমালোকে আধা নম্বৰ হ'ব তোমালোকে ভুল কুৱেশ্যনৰ বাবে আধা নম্বৰ কাটা যাব তো তোমালোকে এইখনেই হ'ল সম্পূৰ্ণ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে তেনেকৈ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব তো সম্পূৰ্ণ লিংক মই ডেছক্ৰিপশ্যনত দি দিম ইয়াৰ পৰা আকৌ সম্পূৰ্ণ তথ্য তুমি লাভ কৰিব পাৰিবা তো আজিলৈকে এইখিনিতে।